হল মাছৰ পনী বইল কৰি থৈছো এতিয়া ভাজি বলি দিব মাছৰ পনী বিলাহি দি এয়া হল আমাৰ ৰাতিপা হাজৰ বাবে বিলাহি লগত মাছৰ কণী খুব ভাল লাগে এনেকে খাই আপোনালোক খাইনে যদি খায় আপোনালোকে কমেন্ট কৰিব কেনেকে খায় খাইবই আজৰি এয়া মই ৰুমালৰ বাবে কাটি আছোঁ বগা মিটাৰ কাপোৰ আনিছিলোঁ তাৰপাছত ৰুমাল এম্ব্ৰইডাৰী কৰিবলৈ ৰুমাল কাটিছোঁ এতিয়া কাটি আছোঁ চাই চাওকচোন আপোনাৰ আৰু সম্পূৰ্ণ ভিডিঅ' চাব কেনেকুৱা পানে জনাব আৰু আচলতে এয়া মই বনোৱা নাই চিলাব ভণ্টি মই আচলতে কাটিহে দিছোঁ সেয়া ভণ্টিয়ে চিলাই কৰিব চাই যাওকচোন তাই কেনেকৈ চিলাই আৰু ফুলবোৰ কেনেকুৱা পালে জনাব কমেণ্ট কৰি জনাব কেইবাখনো চিলাই হৈ গ'ল আৰু আপোনালোকৰ ভাল লাগিলে কমেণ্ট লাইক শ্বেয়াৰ আৰু মই ভাবোঁ আপোনালোকে নিশ্চয় কমেণ্ট কৰিব কাৰণ তাই কমেণ্টবোৰ পালে ভাল পাব আৰু নতুন ভিউৱাৰ্ছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো ক্লিক কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'খিনি পাই থাকে আৰু মই ভিডিঅ'খিনি ইয়াতে সামৰিলোঁ আৰু আন এটি ভিডিঅ'ৰ সৈতে পুনৰবাৰ আহিম লাইক শ্বেয়াৰ কমেণ্ট প্লিজ